মদিরার রং রচনা বিনয় কৃষ্ণ তামলী ফুকন, পাঠ শ্যামল সোমোয়ার। মদিরার রং। আপুনি সুৰাপায়ী? হয়, আপোনাকে সুধিছো, সুৰাপান কৰেনে আপুনি? মাতাল হবলৈ নে পাহৰাই ৰাখিবলৈ নিজক মদৰ ৰাগীত? নে সুৰাই পান কৰি পেলাইছে আপোনাৰ জীৱনৰ সমস্ত ৰং? হয়, আপোনাকে সুধিছো, হেতেলিত এৰি নৱবিবাহিতা পত্নীক গুচি যায়নে ৱাইন বাৰ অথবা বাইৰ গলিলৈ? ধলং পলং খোজেৰে যেতিয়া আপুনি ঢকিয়াই আপোনাৰ শোৱনি কোঠাৰ দুৱাৰ, উৎকণ্ঠিত পত্নীয়ে উচুপি উঠেনে নীৰৱে? নিশাৰ বাবে পুহি ৰখা তেওঁৰ প্ৰজন্মৰ সপোনবোৰ আপোনাৰ অশ্লীল চিঞৰত ভাগি পৰাৰ শেষত আপুনি যেতিয়া কামনা পূৰ্ণ কৰে তেওঁৰ সতে, সেয়া বাৰু মিলন নে বলাৎকাৰ? হয়, আপোনাকে সুধিছো, বিয়াৰ আগতে যে প্ৰতিশ্ৰুতি দিছিল তেওঁক, তোমাক পালে মই এৰি দিম সমস্ত নিচা, মদ চিগাৰেট গুটকা। হেৰি, কিয় পাহৰিছে আপুনি? তেওঁৰ সেওঁতাৰ ৰং আৰু আপোনাৰ ৰঙীন পানীয়ৰ গিলাচৰ ৰঙৰ সামঞ্জস্য আছে জানো? আপোনাৰ পানীয়ৰ গ্লাছত বৰফৰ টুকুৰা গলা দি তেওঁৰ যে সপোনবোৰ চকুপানী হৈ গলিছে, আপুনি জানো জানে? হেৰি, কিয় হেৰুৱাব খুজিছে আপোনাৰ জীৱনৰ ৰং সুৰাৰ ৰঙীন আৱেশত, যি ৰং মিহলি হলে নিস্তেজ হৈ পৰে তেওঁৰ সেওঁতাৰ ৰং? হেৰি, এবাৰ ভাবক, সেওঁতাৰ ৰং আৰু পানীয়ৰ ৰং মিলাই ককটেল নকৰিব তাইৰ জীৱন, কাৰণ তাই জীৱনক ভাল পায়, যি জীৱনৰ সতে সাঙুৰ খাই আছে আপোনাৰ কলিজাৰ ৰং। ৰঙীন সুৰা ঢালি ঢালি এঙেৰুৱা কৰি নেপেলাব আপোনাৰ কলিজা। ৰং ভাল পাবলৈ শিকক, জীৱনৰ ৰং।